হেল্ল' ফ্ৰেণ্ডছ, সকলোকে মোৰ চেনেললৈ পুনৰবাৰ আদৰণি জনাইছোঁ। আজি মই আলু আৰু কোমোৰাৰ এটা চিম্পল ৰেচিপি লৈ আহিছোঁ। আৰু কোমোৰা মই এনেদৰে পাতল পাতলকৈ কাটি লৈছোঁ, আৰু লগত লৈছোঁ মই ইয়াৰ বেচন আৰু অলপমান চাউলৰ গুড়া, তাতে নিমখ আৰু জলকীয়াৰ গুড়া দি মই পানী দি এনেদৰে বনাই লৈছোঁ। আৰু লাগিব ইয়াতে সৰিয়হ, পিঁয়াজ আৰু কেঁচা জলকীয়া, নিমখ অকণ দি মই এনেদৰে সানি লৈছোঁ আৰু এই কোমোৰা এফালৰ ওপৰত এনেদৰে লগাই দিছোঁ আৰু ইটো ফাল এনেদৰে তাৰ ওপৰত দি দিম আৰু এইখিনি এতিয়া বেচনত ডুবাই দিম। বেচনত ডুবাই এনেদৰে তেলত ভাজিব লাগিব। নেক্সটো মই এনেদৰে লৈ লৈছোঁ। একেবাৰে চিম্পল হয়, মই প্ৰথম বনাইছোঁ, সেইকাৰণে ভাবিলোঁ আপোনালোকৰ লগতো শ্বেয়াৰ কৰি দিওঁ ৰেচিপিটো। খাই বহুত ভাল লাগিছিল। ইয়াৰ মাজত আপোনালোকে আলুও দিব পাৰে, সৰিয়হ দিলে খাই বেছি ভাল লাগে। আৰু এয়া মই তেল অলপ গৰম কৰি লৈছোঁ আৰু এইকেইটা মই এতিয়া ইয়াতে ভাজিম। কম ফ্লেমত ভাজিব লাগিব, তেতিয়া ভালদৰে সিজি আহিব। আৰু এয়া চাওকচোন হৈ গৈছে, মই একেবাৰে কমকৈ বনাইছিলোঁ, খাবলৈ ভাল লাগিছিল। আৰু এনেদৰে বনাই খাবচোন। নেক্সট ৰেচিপিটো চাওকচোন, তাৰ বাবে মই আলু এনেদৰে পাতল পাতলকৈ কাটি লৈছোঁ। এইখিনি অলপমান সিজাই লৈছোঁ, সম্পূৰ্ণ সিজোৱা নাই। আৰু এইখিনি মই হালধি আৰু নিমখ দি এনেদৰে অলপ সময় ভাজি লৈছোঁ। চাওকচোন কালাৰ হোৱালৈকে ভাজি লৈছোঁ। আৰু লাগিব পিঁয়াজ এফাল মই এনেদৰে কাটি লৈছোঁ, বিলাহী লৈছোঁ একফাল আৰু কেঁচা জলকীয়া। কেৰাহীত তেল দিছোঁ আৰু তাতে মই এতিয়া কেঁচা জলকীয়া, পিঁয়াজ আৰু অলপ জিৰা দি ভাজি লৈছোঁ, অলপ সময় ভাজিছোঁ। আৰু ইয়াতে মই বিলাহীখিনি দি দিম। বিলাহীখিনিত এতিয়া মই অলপমান মছলা দিম, সামান্য জিৰাৰ গুড়া আৰু নিমখ আৰু জলকীয়াৰ গুড়া ৰংটো ভাল হ'বৰ কাৰণে। আৰু এইখিনি এবাৰ লৰাই দি ইয়াতে মই অলপমান পানী দিম বিলাহীখিনি গলি যোৱাৰ কাৰণে। আৰু ইয়াতে এতিয়া আলুখিনি দি দিম। আলুখিনি মই এক মিনিটমান ভাজি ল'ম। আৰু এইখিনি হৈ গৈছে। এই চাওকচোন দেখিবলৈ কেনেকুৱা লাগিছে বাৰু, খাবলৈ কিন্তু ভাল লাগিছিল। আৰু আপোনালোকেও এনেদৰে বনাই খাবচোন, মই যি দুটা ৰেচিপি দিছোঁ আপোনালোকে বনাই খাব, খাই কিন্তু বহুত ভাল পাব। আৰু যদি ভিডিঅ'টো ভাল লাগিছে তেনেহ'লে লাইক কৰিব, কমেণ্ট কৰিব। আৰু আপুনি যদি মোৰ চেনেলত নতুন হয় তেনেহ'লে ছাবস্ক্ৰাইব কৰিব, লগতে বেল আইকনটো দবাই দিব, তেতিয়া মোৰ ভিডিঅ' আপোনাৰ মোবাইলত প্ৰথমে যাব। তেনেহ'লে বিদায় লৈছোঁ আৰু আহি আছোঁ এটা নতুন ভিডিঅ' লৈ। তেতিয়ালৈকে বাই বাই।